যদি আমাৰ ভূমিপুত্ৰসকলে দখল কৰে তাত ফৰেষ্ট অফিচাৰবিলাকে আহি জোৰ জবৰদস্তি উঠাই দিয়ে কিন্তু আইন নহয় আমি জোৰ জবৰদস্তি তাত থাকিব লাগিব লাখুটি বিদেশীসকলে লাখুটি লৈ খেদে এতিয়া এইখন এই ভূমিপুত্ৰসকলে খেদে আৰু চৰকাৰে আমাক ভূমিপুত্ৰসকলক লাখুটি লৈ আইনে খেদে কিন্তু আমি কিয় যাম আমাক ক'ব লাগিব তোৰ ককাদেউতাই আমাৰ এই জংঘল এই মাটি নামটো হ'ল অসম আমি খিলঞ্জীয়া এইখন আমাৰ দেশ আমি আমাৰ ভূমি অধিকাৰ আছে তুমি কোন দৰকাৰ হ'লে ফৰেষ্টৰ মাটিত যদি ভূমিপুত্ৰসকল বহে যদি ফৰেষ্টৰ দিগদাৰ কৰে দাৰ জাতিলৈ বিশেষকৈ মাইকী মানুহবিলাকক টুকুৱাকৈ কাটি দিবি অভিযোগসকলক কাৰণ আমাৰ মানুহবিলাক হস্তক্ষেপ কৰিব নোৱাৰিব আমাৰ মানুহ হস্তক্ষেপ কৰিব নোৱাৰিব আৰু আমাৰ মানুহক এতিয়া শাস্তি দিছে ফৰেষ্টৰ মাটিত আমি জংঘল ধৰোঁ আমাৰ ককাই দেউতা জংঘল যুগি থৈছে সেই মাটি ফৰেষ্টৰ নাম দি ফৰেষ্টৰ বিভাগ বিভন বিভাগ নাম দি আমাৰ মানুহ উচ্ছেদ কৰিছে কিন্তু সেইখন বন বিভাগৰ জন্মগ্ৰহণ কৰিছে সেই এই ভূমিপুত্ৰসকলে এতিয়া যুগ আহি ভল পূৰ্ব আমাৰ লিডাৰ ছাত্ৰ সন্থাৰ লিডাৰ যুৱ ছাত্ৰপক্ষৰ লিডাৰ দেখুৱালে নহ'ব কাৰ্যকৰী কৰিব লাগিব ফৰেষ্টৰ মাটি জুই জবস্তি জাকে জাকে যাব লাগিব কাৰোবাৰজনক উঠাই লৈ গৈছে তাৰ জাতিটি লৈ আমাৰ নাই প্ৰাপ্য আৰু আমাৰ নিজৰ কৰ্তব্য আমাৰ এই দেখো আমি ভূমিপুত্ৰ আমাৰেই হ'ল মাটি আৰু আমি ভূমিপুত্ৰ তই কোন সকলোৱে আগবাঢ়ি যাব লাগিব আজি নিৰায়কসকল এতিয়া ভূমিত যোগ দিব লাগে বেলেগত যোগ দিব মই ভাবোঁ সময় আছে কি বুলি কয় যি জাতি ভূমি নাই সেই জাতি অভৰি জাতি বুলি কয় গতিকে সেই অভৰি জাতি আমি কিয় হ'ম গতিকে ছাত্ৰসন্থাৰ লিডাৰসকল এতিয়া বহি আছে ইয়াত সকলোকে মই আহ্বান কৰিছোঁ অনুৰোধ কৰিছোঁ হাতে কামে যাব লাগিব যদি হাতে কামে নাযাওঁ তেতিয়াহ'লে আমাৰ আমি আৰু এতিয়া গাঁৱৰ যিসকল ভূমিহীনৰ মাটি দিছিল সেইসকল এতিয়া পত্তা নাই সময় নাই সময় দিব মাত্ৰ দহ দিন লেন দেন মাত্ৰ দহ দিন অনলাইন যাব লাগিব অতি আশ্চৰ্য কথা নির্মল জলর অধিকারী প্রতিজন ঘরে ঘরে বিশুদ্ধ খোয়া পানি পাব নিরাপদ প্রতিজন রোগ ব্যাধি আঁতরিব হমি দেখিব নতুন হমির পানি এই প্রাণীর প্রাণ এই আই মূল মন্ত্র যার হয়েছে ঘরে ঘরে সুখৰ আগত।